আৰু দক্ষিণ ভাৰতত থকা টাটা গ্ৰুপৰ প্ৰতিষ্ঠানত বৃদ্ধি কৰা হ'ব কৰ্মচাৰীৰ সংখ্যা আৰু অধিক সংখ্যক মহিলাক নিযুক্তিৰ পৰিকল্পনা টাটা গ্ৰুপে আৰু আইফোনৰ পাৰ্টছ বনোৱা প্ৰতিষ্ঠানত নিযুক্তিৰ পৰিকল্পনা কৰা হৈছে আৰু 18-24 মাহৰ ভিতৰত 45,000 মহিলাক নিযুক্তি দিয়াৰ পৰিকল্পনা কৰিছে টাটা গ্ৰুপে আৰু এয়া মহিলাসকলৰ বাবে আচলতে ভাল খবৰ কিয়নো দক্ষিণ ভাৰতত থকা টাটা গ্ৰুপৰ প্ৰতিষ্ঠানত বৃদ্ধি কৰা হ'ব কৰ্মচাৰীৰ সংখ্যা আৰু আইফোনৰ পাৰ্টছ বনোৱা প্ৰতিষ্ঠানতে নিযুক্তিৰ পৰিকল্পনা কৰা হৈছে আৰু এয়া হাজাৰ হাজাৰ মহিলালৈ ভাল খবৰ আৰু শীঘ্ৰে যিহেতু 45,000 মহিলাক নিযুক্তি প্ৰদান কৰা হ'ব আৰু এই টাটা গ্ৰুপে বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে আৰু দক্ষিণ ভাৰতত থকা যি টাটা গ্ৰুপৰ প্ৰতিষ্ঠান তাত বৃদ্ধি কৰা হ'ব কৰ্মচাৰীৰ সংখ্যা আৰু অধিক সংখ্যক মহিলাক নিযুক্তিৰ পৰিকল্পনা টাটা গ্ৰুপৰ আৰু আইফোনৰ যি পাৰ্টছ বনোৱা প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানত নিযুক্তিৰ পৰিকল্পনা কৰিছে টাটা গ্ৰুপে আৰু 18-24 মাহৰ ভিতৰত 45,000 মহিলাক নিযুক্তি দিয়াৰ পৰিকল্পনা কৰিছে টাটা গ্ৰুপে আৰু সেইবাবে এই খবৰটো শীৰ্ষত ৰাখিছোঁ আমি দ্য হেপী নিউজৰ যি খবৰৰ মাজত প্রথম শীৰ্ষত ৰাখিছোঁ কিয়নো 45,000 মহিলাৰ বাবে এয়া ভাল খবৰ এই ভাল খবৰটো আগবঢ়াইছোঁ টাইম এইটৰ প্ৰতিজন দৰ্শকৰ বাবে এয়া হাজাৰ হাজাৰ মহিলালৈ ভাল খবৰ বিশেষকৈ নিবনুৱাসকলৰ বাবে ভাল খবৰ যিহেতু নিবনুৱা সমস্যাই ভৰি পৰিছে সমগ্ৰ অসমেই হওক বা সমগ্ৰ ভাৰতবৰ্ষতেই হওক তাৰ মাজতে বিভিন্নজনে নিজৰ নিজৰ কৰ্মৰ জৰিয়তে নিবনুৱা স্বাৱলম্বী হৈছে কিন্তু এই মুহূৰ্তত টাটা গ্ৰুপে যি বৃহৎ নিযুক্তিৰ পদক্ষেপ লৈছে দক্ষিণ ভাৰতত থকা টাটা গ্ৰুপৰ প্ৰতিষ্ঠানত কৰ্মচাৰীৰ সংখ্যা বৃদ্ধি কৰা হ'ব আৰু অধিক সংখ্যক মহিলাক নিযুক্তিৰ পৰিকল্পনা কৰিছে টাটা গ্ৰুপে বিশেষকৈ 45,000 মহিলাক নিযুক্তি দিয়াৰ পৰিকল্পনা কৰিছে আৰু সেই 45,000 মহিলাৰ বাবে এয়া আচলতে ভাল খবৰ আৰু 18-24 মাহৰ ভিতৰতেই 45,000 মহিলাক এই নিযুক্তি দিয়া হ'ব আৰু এই নিযুক্তি দিব টাটা গ্ৰুপে